যিদিনাখন ইয়াত ক'লে যে লকডাউন হ'ব সেইদিনাখন দেখিছোঁ মানে গ্ৰচাৰী চপতকৈ বেছি ভিৰ আপোনাৰ মদৰ দোকানৰ হয়। মানুহে ভাবিলে মানে চবতকৈ মানে এই বন্ধকীন চবতকৈ এচেঞ্চিয়েল বস্তু কি হ'ব পাৰে, মানে ভাত নাপালেও চলি যাব কিন্তু মালটোতো খাব লাগিব ন, গোটেই লাইন দীঘল মানে একদম দীঘল লাইন, মানে মই দেখি আচৰিত যে ইমান ভিৰ মানুহৰ। হেল্ল' ইউৰাজসকল, স্বাগতম জনাইছো আপোনালোকক অসমীয়া দিনলিপি এটা নতুন খণ্ডলৈ। আজিৰ এই খণ্ডটোত মই আপোনালোকৰ বাবে এটা ইণ্টাৰেষ্টিং ৰেচিপি লৈ আহিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু এই ৰেচিপিটো বহুত ইণ্টাৰেষ্টিং ৰেচিপি হয়। মই আগতে বনাই খাইছোঁ, বহুত ভাল লাগে খাবলৈ। ট্ৰেডিশ্যনেল যিটো ৰেচিপি আমি যেনেকৈ মছলা দিওঁ বা আপুনি জিৰা চিৰা দি আমি একদম বনাওঁ, খুব মছলা দি, তেনেকুৱা নহয়, এইটো ক্ৰিমি ৰেচিপি হয়। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে আৰু চাই মোক নিশ্চয় কমেণ্ট বক্সত জনাব যে কেনেকুৱা পালে। গতিকে বলক এতিয়া দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মাছৰুম চিকেন ক্ৰিমি গ্ৰেভি বনাবলৈ সকলোতকৈ প্ৰথমতে মই কেইফুটামান ৰচুন ল'ম আৰু ৰচুন কেইফুটা ভালদৰে ধুই মই এনেধৰণে সৰু সৰুকৈ চপ কৰি ল'ম। এয়া চাওক, ৰচুন চপ কৰা হৈ গ'ল। তাৰপাছত মই এড কৰিম অলপ ফ্ৰেছ স্প্ৰিং অনিয়ন, সেইখিনিও মই ভালদৰে পৰিষ্কাৰ কৰি এনেধৰণে সৰু সৰুকৈ চপ কৰি ল'ম। এই ৰেচিপিটোত মই দুটা হাৰ্বছ ইউজ কৰিম। প্ৰথম হাৰ্বছটো হৈছে ডিল, এইটো আপোনালোকে বজাৰত বিচাৰিলে পাব। পুদিনাৰ দৰে এইটো এটা হাৰ্বছ হয়, গতিকে এই হাৰ্বছটোৰ বহুত বেনিফিচিয়েল গুণ আছে, গতিকে এইটো খাব লাগে। এই ডিলখিনিও মই এনেধৰণে সৰু সৰুকৈ চপ কৰি ল'ম। তাৰপাছত মই ইয়াত ফ্ৰেছ পাৰ্চলে লিফো অলপ এড কৰিম। এয়া হৈছে পাৰ্চলে লিফ। এই পাৰ্চলে লিফখিনিও মই সৰু সৰুকৈ চপ কৰি ল'ম। এয়া চাওক, এয়া মোৰ গোটেই হাৰ্বছবোৰ ৰেডি হৈ গ'ল। এতিয়া মই অলপ বাটন মাছৰুম ল'ম আৰু এনেধৰণে সৰু সৰুকৈ কাটি ল'ম। তাৰপাছত মই অলপ চিকেন ল'ম, এইখিনি বনলেছ চিকেন হয়। এয়া চাওক, এই চিকেনখিনি মই এনেধৰণে সৰু সৰুকৈ পিচ কৰি ল'ম আৰু এই ৰেচিপিটোত মই এড কৰিম ক্ৰীম। এয়া চাওক, মই ক্ৰীম এনেদৰে লৈ তাত অলপ গাখীৰ দি এনেধৰণে গুলি ল'ম। মই অলপ ক্ৰীম কমেই ইউজ কৰিছোঁ ইয়াত, কিয়নো মই ইয়াত বাটাৰ ইউজ কৰিম পাছত, গতিকে ৰেচিপিটো বহুত ৰিচ হৈ যাব। গতিকে আপোনালোকে যদি আৰু ৰিচ কৰি খাব বিচাৰিছে তেতিয়াহ'লে আৰু অলপ ক্ৰীম ইয়াত এড কৰিব, তেতিয়া খাবলৈ বেছি টেষ্টি হ'ব। এতিয়া মই প্ৰথমতে কেৰাহী এটাত অলপ এইটো নিউট্ৰেলাইট বাটাৰটো ল'ম। মই নিউট্ৰেলাইট বাটাৰটোৱে ইউজ কৰোঁ কাৰণ ইয়াত কলেষ্ট্ৰলটো জিৰ' হয়। এতিয়া মই বাটন মাছৰুমখিনি ইয়াত অলপ ফ্ৰাই কৰি ল'ম, বেছি নহয় অলপ দেৰি ফ্ৰাই কৰিম। এয়া চাওক, ফ্ৰাই হৈ গ'ল। এতিয়া মই মাছৰুমখিনি কাঢ়ি ল'ম। এতিয়া মই ইয়াতে আৰু অলপ বাটাৰ ইউজ কৰিম আৰু চিকেনখিনি মই এতিয়া ইয়াত ফ্ৰাই কৰিম। চিকেনখিনি অলপ ৰঙা ৰঙা হোৱাৰলৈকে মই ফ্ৰাই কৰি থাকিম। চিকেনবোৰ ৰঙা হৈছে আৰু, গতিকে প্ৰথমতে মই ইয়াত ৰচুনখিনি দি দিম আৰু অলপ দেৰি এনেধৰণে ফ্ৰাই কৰিম। অলপ নিমখ দি দিম। তাৰপাছত মই ইয়াত গোটেই হাৰ্বছখিনি ইউজ কৰি দিম। মই মাছৰুমটো পিছত ইউজ কৰিম কিয়নো মাছৰুমটো অলৰেডি মই ফ্ৰাই কৰা আছে, দেখিবলৈ খুবেই ধুনীয়া হয় আৰু এটা পাৰ্চলেখিনি থকাৰ কাৰণে এটা বৰ ধুনীয়া এটা স্মেল এটা আহে। আপোনালোকে যদি বনাইছে তেতিয়া গম পাব। মই হাৰ্বছখিনি বৰ বেছিকৈ নাভাজোঁ। এতিয়া মই ইয়াত ফ্ৰাই কৰি থোৱা মাছৰুমখিনি দি দিম। অলপ মই তেলত এনেদৰে বনোৱাৰ পাছত ক্ৰীম আৰু যিটো গাখীৰৰ মিশ্ৰণ আছিলে সেইটো মই ইয়াত দি দিম। এতিয়া মই এইখিনি অলপ দেৰি সিজিবলৈ দিম। দেখিবলৈ খুব ইণ্টাৰেষ্টিং হয় আৰু খুব ভাল লাগে। এই ৰেচিপিটোত মই হালধি বা জলকীয়া গুড়ি তেনেকুৱা ধৰণৰ কোনো ধৰণৰ মছলা ইয়াত ইউজ নকৰোঁ কাৰণ এই ৰেচিপিটোৰ নামেই হৈছে ক্ৰিমি ৰেচিপি, গতিকে ইয়াত ক্ৰীম টাইপৰ এটা ভাৱ এটা আহিব আপুনি যদি ক্ৰীমটো ইউজ কৰে, আৰু হালধি বা যদি জলকীয়া গুড়ি দিয়ে তেতিয়াহ'লে ৰঙা হৈ যোৱাৰ চান্স থাকে। এয়া চাওক, হৈছে আৰু, খুব ডেলিচিয়াছ হয় আৰু খুব ধুনীয়া এটা স্মেল আহিছে। খুব সহজ ৰেচিপি হয়, খুব ধুনীয়াকৈ চিকেনখিনি সিজি গৈছে। এই ৰেচিপিটো আপোনালোকে খাই চাব, খুবেই ভাল পাব। আশা কৰিছোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পালে আৰু এই ৰেচিপিটো আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে নিশ্চয় মোক জনাব। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এই ভিডিঅ'টো শ্বেয়াৰ কৰক, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, লগতে বেল আইকনটো প্ৰেছ কৰক যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আজিলৈ ইমানতে সামৰিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে। তেতিয়ালৈকে ঘৰত থাকক আৰু ভালকৈ থাকক।